প্ৰিয় মানুহকো নকব এই পাঁচটা কথা। আচলতে কি জানে, প্ৰত্যেক মানুহৰ জীৱনতেই এনে কিছুমান কথা থাকে যি কথা কেৱল নিজৰ লগতেই থাকি যায়, কেতিয়াও কাকো কোৱা নহয়। কিন্তু জীৱনৰ কিছুমান মুহূৰ্তত এনে একোজন লোক ওলাই যায় বা এনে একোজন লোক উৰুকি কুৰুকি আমাৰ মানুহৰ জীৱনলৈ সোমাই আহে যাক সমস্ত কথা খুলি ক'বৰ মন যায়, জীৱনৰ সকলোবোৰ কথাই ভগাই ল'বৰ মন যায়, জীৱনৰ সমস্ত দুখ যাতনা যন্ত্ৰণা উবুৰিয়াই দিবলৈ মন যায়। কিন্তু চাওক শুনক, সমস্যাবিহীন যন্ত্ৰণাবিহীন মানুহ হ'ব পাৰে জানো? সমস্যা যদি আপোনাৰ আছে, কেনেবাকৈ আপোনাৰ সংগীৰো আছে যাৰ সতে আজি আপুনি এক অনামী আত্মীয়তা অনুভৱ কৰিছে? এই ধৰাত অনাদি অনন্ত কালৰ পৰাই মানুহে সমস্যাৰে বাট বুলি বুলিয়ে মানুহ হৈছে। মানুহে সভ্যতা গঢ়িছে, সভ্যতাই গতি লৈছে, পৃথিৱীৰ বয়স হৈছে আৰু সভ্যতাৰো বয়স বাঢ়িছে, মানুহ অভিজ্ঞ হৈছে। আৰু সমস্যা, সমস্যা একেবোৰেই আমাৰ। সমস্যানো কি, অভাৱ, একাকিত্ব, নিসংগতা, দুখ যন্ত্ৰণা, নোপোৱাৰ হা হুতাশ, কিবা হেৰুওৱাৰ, এইবোৰ এই পৃথিৱী থকালৈকে থাকিব, মানে জীৱন থকালৈকে এইবোৰ সমস্যাই আপোনাক খেদি ফুৰিব। এইবোৰক লৈ ব্যস্ত হৈ থাকি কিবা লাভ আছে জানো? জীৱন পাইছে যেতিয়া, জীৱন বাটত বাট বুলিবই লাগিব আপুনি, সমস্যাৰ মুখামুখি হ'ব লাগিবই আপুনি। থাকক বাৰু এইবোৰ দুখ যন্ত্ৰণা মনৰ কোনোবা এচুকত। খুলি দিয়ক মনৰ দুৱাৰ, খুলি দিয়ক মনৰ সকলো খিৰিকী, আলোকেৰে উজ্জীৱিত হওক আপোনাৰ মনটো। এই যে আপোনাৰ মোৰ জীৱনটো, এয়া কি পাৰোঁ, এইখনতো এখন নাটক বা চিনেমাৰ নিচিনাই, কেতিয়াও শেষ নোহোৱা এখন নাটক, কেতিয়াও শেষ নোহোৱা এখন চিনেমা। এই নাটক বা চিনেমাখন শেষ নোহোৱালৈকে অভিনয় কৰিব লাগিব আপুনি, মুখ্য চৰিত্ৰত আপুনিয়ে আছে, লিডিং ষ্টাৰ। মনত ৰাখিব, নাটকত নাট্যকাৰে চৰিত্ৰক যি ক'বলৈ দিয়ে, যি কৰিবলৈ কয়, সেইটোৱে কৰে বা কয় নায়ক বা নায়িকাই। আপুনিও আপোনাৰ জীৱন নাটক বা জীৱন চিনেমাৰ নায়ক বা নায়িকা। এই জীৱন নাটত আপোনাৰ মঞ্চত আপুনিয়ে নায়ক নায়িকা, এইখন আপোনাৰ চিনেমা বুজি পাইছে আপুনি। কিন্তু কাহিনীৰ গতি সলাই দিব পাৰে আপুনিয়ে, কাৰণ আপোনাৰ জীৱনৰ চিনেমা বা আপোনাৰ জীৱনৰ নাটকত নাট্যকাৰ বা সংলাপ লিখোঁতা নাই। হেপী এণ্ডিং আনি দিব পাৰে আপোনাৰ নাটক বা চিনেমাত আপুনিয়ে। ৰ'বচোন, কথাবোৰ ক'বলৈ লৈ ভাবুক হৈ যি টি কথা কৈ দিব আজিকালি। প্ৰিয় মানুহৰ কথা ক'ব খুজিছিলোঁ, কোন বাৰু আপোনাৰ প্ৰিয়? প্ৰিয় পুৰুষ, প্ৰিয় নাৰী, কোনোবাটো আছে জীৱনত যাৰ সৈতে আপুনি সকলো কথাই শ্বেয়াৰ কৰে, নিজকে উন্মুক্ত কৰি দিয়ে, নিজকে উন্মুখ কৰি দিবলৈ মন যায়। ক'বলগীয়া কথাখিনি আৰু অলপ সহজকৈ কৈছোঁ, বুকুত ৰিৰিকৈ বাজি থকা যন্ত্ৰণাখিনি কৈ দিলেই যেন পৰম শান্তি। আচলতে আমি কথাবোৰ যিদৰে ভাবোঁ ঠিক তেনেকুৱাও কথাবোৰ নহয়। বুকুতে কিছুমান কথা সামৰি সুতৰি থ'ব পাৰিব লাগে, গুপুতে কিছুমান কথা ৰাখিব পাৰিব লাগে। কিয় জানে, এনে কিছুমান কথাৰ বাবেই প্ৰিয় পুৰুষ বা প্ৰিয় নাৰীৰ সন্মুখতো আমি তুচ্ছ হৈ পৰিব পাৰোঁ, সম্পৰ্ক আমাৰ বেয়া হৈ যাব পাৰে। আপোনাক যদি কোনোবাই নিজৰ চিনেমাখনৰ নায়ক বা নায়িকা বুলি ভাবিছে, ভাবিব দিয়ক, যিয়ে আপোনাক নায়ক বা নায়িকা বুলি ভাবি লৈছে তেওঁক কিয় মনোকষ্ট দিয়ে আপুনি দুৰ্বল মনৰ মানুহ বুলি? সেইকাৰণেই কৈছোঁ, দুৰ্বলতা প্ৰকাশ নকৰিব, কিছুমান গোপন কথা কেতিয়াও নক'ব। কি কি নক'ব? প্ৰথমে কৈছোঁ অতীত, ভাল লগা বা বেয়া লগা অতীত এটা আপোনাৰো আছে। অতীতত কোনোবা হয়তো আপোনাৰ সংগী আছিল যাৰ সৈতে আপুনি অন্তৰংগ হৈছিল, যি কথা আজিলৈকে আপুনি পাহৰিবই পৰা নাই, পাহৰিব পৰা নাই আজিও সেই বুলি প্ৰিয় মানুহৰ সন্মুখত সেই প্ৰাক্তনৰ কথা কৈ নিদিব। কিয় জানে, তুলনা আহিব, আপুনি নকৰিলেও তেওঁই কেতিয়াবা আপোনাৰ সন্মুখত তুলনা কৰি দিব। তুলনাই মানুহক অসুখী কৰে, তুলনাই বিষাক্ত কৰে মানুহৰ সম্পৰ্ক, আৰু সেইবাবে অতীতটো নিজৰ মনৰ মাজতেই সামৰি সুতৰি থ'ব। দ্বিতীয়তে, মানুহৰ মনটো খুবেই বিচিত্ৰ, জানে, কাক ক'ত কেতিয়া ভাল লাগি যায় মনটোৰ কোনো ঠিকনা নাই। আপোনাৰ যেনেকৈ কাৰোবাক কেতিয়াবা হঠাৎ দেখিয়ে ভাল লাগি যায়, আপোনাৰ সংগীৰো কাৰোবাক ভাল লাগিব পাৰে, কাৰোবাক কেতিয়াবা আপোন যেন লাগি যাব পাৰে। কেতিয়াও আপুনি ন দি ক'ব নোৱাৰে আপোনাৰ ক্ষেত্ৰত এয়া নহয় বুলি, লাগিলে সেয়া ক্ষণিকৰ আকৰ্ষণেই হওক, সেই আকৰ্ষণ কৈছোৱে আপোনাৰ সংগীৰো কাৰোবাৰ প্ৰতি থাকিব পাৰে। থাকক দিয়ক, জানিবলৈ চেষ্টা নকৰিব, আৰু নিজৰ যে আকৰ্ষণ সেই কথাও বৰ্তমানৰ সংগীক নক'ব। মানুহৰ বিচিত্ৰ মনটোত বিচিত্ৰ ভাৱৰ খেলা কিছুমান চলি থাকিব দিয়ক, অস্বীকাৰ নকৰিব, সেই বুলি সংগীৰ সন্মুখত কৈও নিদিব। তৃতীয়তে, শুকান বালি এমুঠি আপুনি মুঠি মাৰি ধৰি কিমান সময় ৰাখিব, এচলু পানী আপুনি হাতৰ তলুৱাত লৈ কিমান দূৰ খোজকাঢ়িব পাৰিব,
নোৱাৰে। আপুনি বাছি লোৱা সংগীগৰাকীও কেতিয়াবা এনেকুৱাই হয়, শুকান বালি অথবা পানীৰ দৰে। ভৱিষ্যতলৈ সংগী আপোনাৰ লগত থাকিবনে নাথাকে চিন্তা কৰি নাথাকিব, আৰু যদি চিন্তা কৰেও সংগীক নকব, কিয় জানে এই ধৰণৰ কথাই সংগীক দুৰ্বল মানসিকতাৰ কৰি তোলে। আচলতে সেইবোৰ কথাহে পাতক যিবোৰ কথা পাতিলে দুজনে আৰু ভালভাৱে জীৱন কটাব পাৰে, দুয়োৰে সম্পৰ্কটো সুদৃঢ় হয়। সবাতোকৈ ডাঙৰ কথাটো কি জানে, সংগী বৰ্তমানৰ বা অতীতৰ, মানে আপোনাৰ এক্স বা প্ৰেজেণ্ট, কেতিয়াও কাৰো সৈতে অন্তৰংগ মুহূৰ্তৰ কথা প্ৰকাশ নকৰিব, পূৰ্বৰ বা বৰ্তমানৰ। এই যে মনটো আমাৰ বৰ ঠুনুকা, ভাঙিবলৈ কোনো হাতুৰি নালাগে। শব্দেৰে বা মুখৰ ভাষাৰে মনটো ভাঙি থান বান কৰি পেলাব পাৰি, কাৰো মন ভাঙি নেপেলাব, গোপনে ৰাখক না সেই কথা, যি কথাই কাৰোবাৰ অন্তৰত দুখ দিব পাৰে। কিছুমান কথা নিজে বুকুত সাঁচি মিহি মিহি বেদনা অলপ লৈ থাকিব পাৰে, কিন্তু সকলো কথা খোলোচাকৈ কৈ আপুনি পৰ্বত প্ৰমাণ যন্ত্ৰণাৰ পৰা মুক্তিটো নাপায়ে, অথচ সেই খোলোচা কথাই আৰু বেছি দুখদায়ক কৰি তুলিব পাৰে সম্পৰ্কটো। অলপ বেদনা, অলপ হাঁহি কিনো বাৰু, পাৰি পাৰি, জীৱনত সহিব পাৰি, কিন্তু প্ৰিয় পুৰুষ বা নাৰীক এটা শব্দৰ বাবে হেৰুৱাব নোৱাৰি। মচি থৈ দিয়ক সেই কথাবোৰ নিজৰ মাজতে, থাকি যাওক না কিছুমান কথা একেবাৰে কাকোৱে নোকোৱাকৈ। চতুৰ্থতে, বুঢ়া বুঢ়ীক ভাল নালাগে আপোনাৰ, বুঢ়া বুঢ়ী মানে বুজিছে নহয়, মানে সংগীৰ পিতৃ মাতৃৰ কথা কৈছোঁ, এইবোৰ কথা একেবাৰেই নহ'ব। হাজাৰ হ'লেও নিজৰ পিতৃ মাতৃ বা পৰিয়ালৰ কোনোবা এজনৰ প্ৰতি আপোনাৰ এনে মনোভাৱ সংগীয়ে কেতিয়াও গ্ৰহণ কৰিব নোৱাৰে। আপুনি অন্তত নিজৰ পৰিয়ালৰ বিষয়ে, মানে তেওঁৰ পৰিয়ালৰ কোনো সদস্যৰ বিষয়ে বেয়াকৈ কোৱাটো কোনোপধ্যেই সহজভাৱে নল'ব আপোনাৰ সংগীয়ে, এনেবোৰ কথা মনতে ৰাখিব। পঞ্চমতে, গোপনে ৰাখক সংগীৰ প্ৰতি থকা কিছুমান কৌতূহল। বহুত বেছি ভাল পালেও সংগীৰ সকলো স্বাধীনতাত আঘাত নিদিব। সংগীয়ে অলপ স্পেচ বিচাৰি দূৰত গৈ কাৰোবাৰ সৈতে এষাৰ কথা পাতিছে, কাণখনো নাই নাথাকিব, অযথা কৌতূহল দেখুৱাই ফোনো চেক নকৰিব। অলপ স্বাধীনতা দিয়ক, অলপ স্পেচ দিয়ক, আপোনাক এৰি কলৈকো নাযায় নহয় তেওঁ। এইবোৰেই আমি কেতিয়াবা ভুল কৰি পেলাওঁ, যিবোৰ কথা কোৱা অনুচিত কৈ পেলাওঁ, আৰু তেনেকৈয়ে এটা সম্পৰ্ক বিষময় কৰি তোলোঁ। এনেবোৰ কথা শুনিব খোজে নেকি? যদি শুনিব খোজে ক'ব, কমেণ্ট কৰিব। আৰু এটা কথা আপোনাক ক'ব খুজিছোঁ, এই যে কথাবোৰ আপুনি শুনে, কথাবোৰ শুনি আপোনাৰ মনত যে বিচিত্ৰ ভাৱৰ ক্ৰিয়া কৰে, এইবোৰ কথা আপুনি পাতিব পাৰে। এই ধৰি লওক আপুনি ভাল ভিডিঅ' এটা চালে, এই ধৰি লওক আপুনি ভাল গীত এটা শুনিলে, এই ধৰি লওক আপুনি ভাল চিনেমা এখন চালে, এই ধৰি লওক আপুনি ভাল কিবা এটা লিখি পেলালে, এই ধৰি লওক আপোনাৰ দ্বাৰা ভাল কিবা এটা হৈ গ'ল, এইবোৰ কথা আপুনি পাতিব পাৰে। কিন্তু গোপনে ৰাখক নিজৰ সেই গুপুত কথা, যি কথাই আপোনাৰ সংগীৰ মনোজগতত কষ্টকৰ কিবা এটা উৎপন্ন কৰিব পাৰে। সুখবোৰ ভগাই লওক আধা আধা, আপোনাৰো তেওঁৰো। দুখবোৰ ভগাই ল'ব পাৰে, কিন্তু কিছুমান দুখ কৈ নিদিব, কিয় জানে দুখেও কেতিয়াবা দুখেই লৈ আহে। ভালে থাকিব।